Hello and good morning, Sivsagar পৰা good morning and welcome back to our YouTube channel. So যিখিনি বিয়াৰ ৰসম ৰিৱাজ আছে মই দেখুৱাবলৈ আপোনালোকক ট্ৰাই কৰিম আৰু এতিয়া বিয়া ঘৰ বুলি ওলাই যাম আপোনালোককো দেখুৱাম সো ভিডিঅ'টি আগলৈকে চাই থাকক ৰাতিপুৱাৰ এইখিনি ব্লগ আৰু কইনাও ৰেডি হ'ব ধৰিছে नेल्स लगवात बिजी इतना है फाइनली मैं रेडी केनेकुवा लागिছে মোক জনাব বাৰু আৰু এতিয়া মই যিমানখিনি ধৰক আলহী অতিথি আহিব মই গোটেইখিনিকে দেখুৱাবলৈ ট্ৰাই কৰিম খোৱা আৰম্ভ হৈ গৈছে আৰু সবকে এবাৰ খাই দি দিয়া everything item দিছে হাঁহৰ পৰা গাহৰিলৈকে সব এনজয় কৰক আপোনালোকে ভিডিঅ' পৰা চাই খাই এনজয় কৰক আৰু মই খাব গৈছোঁ আৰু খাওঁ কেনেকুৱা লাগে টেষ্ট কৰি আৰু দুপৰীয়া খানা বুলি আৰু বাকী আগে যিখিনি দেখি থাকে দেখি থাকিব এনেকৈ আলহী তুলহীৰে পূৰা বিয়াৰ মণ্ডপটো ভৰি গৈছেগৈ দেখিছে নহয় এজনী আমাৰ ভতিজী কইনা বহি আছে দেখিছে ইমান বিয়াৰ ভিৰ ভাৰ এখন বিয়া বুলি ক'লে আপোনালোক জানে আলহী অতিথিৰে গোটেইখিনি ভৰপূৰ থাকি চাব পাৰে সো আপোনালোকক দেখুৱালোঁ আৰু কিবা যদি নিয়ম নীতি যিখিনি যি থাকিব সেইটো মই আপোনালোকক দেখুৱাই যাই থাকিম আপোনালোকে চাই থাকিব আগলৈকে ভিডিঅ'টি এয়া হৈছে মূৰত তেল দিয়া নিয়ম যিটো ধৰক দৰা অহা আগে আগে দিয়ে এয়া চাওক ৰেডি কৰিছে চব মূৰত তেল দিয়া নিয়মটো ইয়াত অলপ বেলেগ ধৰণৰ হয় যিদিনাখন ধৰক বিয়া আছে দৰা অহাৰ আগে আগে মূৰত তেল দিয়ে আৰু আমাৰ ইয়াত অলপ বেলেগ হয় যিদিনাখন ধৰক জোৰণ আছে সেইদিনাখনো তেল দিয়ে আৰু যেতিয়া দৰা আহিব আৰু দৰা অহাৰ আগে আগেহে মূৰত তেল দিয়ে তো সেই নিয়মখিনি কৰিলে কিছুমান দেখুৱাবলৈ নহ'ল বাৰু মই অকণমান কামত বিজি থকাৰ কাৰণে বাকী মূৰত তেল দিয়াটো হৈ গ'ল এতিয়া দৰা আহিব আৰু চ' সেইখিনি ভিডিঅ' মই আপোনালোকক দেখুৱাম আগলৈকে চাই থাকিব ভকতবোৰ আহিও ৰেডি হৈছেহিয়ে দৰা আহিব বেছি সময় নাই আৰু ইয়াতে ভকতসকল বহিছে আৰু বাকী দৰা আহি পাব আৰু বেছি দেৰি নাই এইপিনে চাব
পোষ্ট নহয় এইটো ভিডিঅ' হা নাই ভাল দেখিছে এক্সাইটমেণ্ট কেনেকুৱা কিবা এক্সপেক্টেশ্যন আছে দৰাৰ ওপৰত পইচা পাম পইচা হেল্ল' চবে দৰা গচিবলৈ লৈছে আপোনালোককো মই দেখুৱাই আছো দৰা ক'ত আছে হাই এটা দি দিয়ক ইউটিউবৰ হয় জাষ্ট দৰাঘৰীয়া হয়নে দৰাঘৰীয়া মানুহ চ' আপোনালোকে দেখিছে দৰাঘৰীয়া মানুহ উপস্থিত হৈছেহিয়ে আৰু বাকী পূজাখিনিয়ে খুজি আছে আৰু ডেমান কিবা পাইছানে বৰ দুখৰ কথা দেই এটলিষ্ট মালৰ পইচাটো দিলেও হৈ যায় ইয়াত ভকতে কিছু জ্ঞান দিয়ে ধৰক নীতি শিক্ষা টাইপৰ কথাবিলাক কয় যেনেকৈ কি কৰিব লাগে কি কৰিব নালাগে চিম্পলি ক'বলৈ গ'লে সাত বচনৰ ওপৰত আৰু তেনেকুৱা টাইপ কথা চ' সেইটোৱে নিয়মটো এইটো দৰা কইনা বিয়া সম্পন্ন হৈয়ে গৈছে বাকী এতিয়া বিদায় দিয়াৰ সময় আহিব আৰু কইনা বিদায় দিয়া হৈ গ'লগৈ আৰু ইয়াৰ লগতে মই আৰু এটা কথা ক'বলৈ বিচাৰোঁ ছোৱালী মানুহৰ জীৱনটো দেখিছে নহয় কেনেকুৱা আজি আছে মাকৰ ঘৰত কালিলৈ আনৰ ঘৰত বোৱাৰী আৰু তাত যদি বহুত মৰম চেনেহ পায় তেনেহ'লে জীয়ৰী হিচাপেই ৰাখে চ' সেইটোৱে আৰু ছোৱালী মানুহৰ জীৱন আৰু তাতকৈ বেছি একো নকওঁ বাকী ভিডিঅ'টি চাই কেনেকুৱা পালে সেইটো মোক জনাব আজিলৈ এইখিনিয়ে চ' বাই